हेलो नमस्कार वेलकम टू आवर चैनल आमी आज भिडिओ आरम्भ करूँ बहुत दिन पिछत भिडिओ आरम्भ करूँ आपन टाइटल और थंबनेल चाय निश्चय गम पासे कत गई आसो है आम गई आसो आज काजिरंगा नेशनल पार्क ताते गई आसो तो बहुत दिन पिछत जी भिडिओ आरम्भ करके स्किप नक भिडिओ आज शेषलैक चाहिए धमाकदार भिडिओ हम तो आम गई आसो बाइक পরে আমার একিপদা আহি পাইছে রেডি নে পুরা ফুল রেডি এ সব পরে স্কুটি লৈ আছে এন্ট্রক এটোই যাম আৰু কি কয় আপোনালোকে তো বলক দেরি নকৰি আমি উলাই যাও বহুত সময় লাগে 3 ঘন্টা মান লাগিব যাওতে তো হুনকালে উলাইছো টাইমটো দেখাই দিয়া এটো সব পরে 7:42 হৈছে তো দেরি নকৰি উলাও আৰু এতিয়া ভিডিওটো স্কিপ নকৰাকে হেখলৈকে চালি সকলো আহি পাইছে এয়া রাবিকুল আছে চিনি পাই নেকি আৰু এদিন যে ভৈরবখণ্ড যাওঁতে ব্লগ কৰিছিল ৰেকিপ তো এতিয়া দেরি নকৰি স্টার্ট কৰো যাব লাগিছো এয়া ৰখি দিলো মানে ইহতে ফিউল আপ কৰিব আমাৰ গাড়ীত তেল আছে ইহতে মানে ফিউল আপ কৰি আছে ইয়াতে চাব পাৰে আই গলো ইহতক এয়া ইহতক খেরাই গৈছিলু কত বার ৰখি আছিল না জানো ইফাল দি আহি ৰখি আছিল তো পাই গলো গৈ থাকো এনেদৰে আপোনালোকে ভিডিঅটো স্কিপ নকৰাকে সকলোকে চাই থাকো ইসাম গাড়িয়ালি গৈ আছো আগতো ট্ৰেফিক আছে সব পাৰে এটা তামাম ট্ৰেফিক এজন তো বহুত পিছফালে আছে আমার বহুত দূরত আছে আহি পোৱা নাই এতিয়া কেনেকৈ বা আহি আছে এটা নতুন ব্রিজ হয় এয়া এটো চাব পাৰে নতুন ব্রিজ আৰু এইটো পুৰণাটো হয় এইটো পুৰণাটো ব্রিজ এইটো নতুন ব্রিজ গৈ আছে আৰু ৰেকিপ পিছত আছে আৰু আৰু এজন আমাৰ আছে ব্রিজ পার হয়ে মানে ভাগর লাগিছে বোলে ড্রাইভারর মানে রখিছে ড্রাইভারে বহুত লং ড্রাইভ তো 100 কিলোমিটার মান হয় সেইকারণে রখিছো রেকিপেও ব্লক করে আছে ইয়া সব পরে ইয়াতে রখিছো আর এজন ফ্রেন্ডক লগ পাইছো ইয়ারে সো আর এজন আহি পুয়াই নাই সি আহিলে আকো বাইকখন স্টার্ট দিয়ে যাব আরম্ভ করিম বেশি দূর নাই 33 কিলোমিটার আছে আর গাড়ি চেঞ্জ করে দিল মানে দেখি বলো আহি গেল রখিলো ইয়াতে রেস্টুরেন্টত ইহতে বোলে কিবা কিবি খায় আর ইয়াতে খোৱাৰ নামত ফটোশুটিং চলি আছে এটা চাব পাৰে পুরা ফটোশুট চলি আছে এয়া ক্যামেরাম্যান চাও কেনেকুৱা ধরনের ফটো মারে আপোনালোকক দেখাম চাও ফটোটো কেনেকুৱা ফটো মারিলা ও মজা হৈছে বে হিরো আলম পুরা দাঁত ওলাই দিছে হিরো আলমে তো এজনের কারণে ওয়েট করে আছো মানে ই আহি পোয়াই নাই ই আহি পালে আকো যাম চাব পাৰি ইয়াতে বোর্ড লগো আছে ইয়াতে বোর্ড লগো আছে এইটো লিমিটত যাব লাগে এইটো বোর্ডে লিমিট আপোনাৰ গাড়ীৰ স্পীডৰ স্পীডটো হেৰি কৰে কন্ট্ৰল কৰে সো ইয়াতে লাহে লাহে যাব লাগিব 20ৰ ওপৰত যাব নোৱাৰি তাতে লিখা আছে এয়া চাব পাৰি 20ৰ ওপৰত যাব নোৱাৰি কেমেৰা এটা দেখিছস অ তাতে কেমেৰা লগো আছে এয়া চাব পাৰে ওপৰত CCTV লগো আছে জুম কৰি দেখাই দিছোঁ এইটো চাব পাৰে CCTV লগোৱা আছে সিহঁতে তাৰ পৰা পুৰা একদম কণ্ট্ৰল কৰি থাকে এতিয়া আকৌ যাব পৰা যাব কাৰণ বোৰ্ডটো গুচি গ'ল 1/2 কিলোমিটাৰ পিছে পিছে বোলে এনেকুৱা বোৰ্ড লগোৱা আছে চাব পাৰে
যাব নোৱাৰিম ইমান স্পীডত কাৰণ পাৰ্কৰ লগে ৰাস্তা যিহেতু পাৰ্ক পাৰ্কেই যা পাৰ্কেই যা চব পাৰ্ক চক গাইছ আপোনালোকক ওচৰৰ পৰা একদম ওচৰৰ পৰা দেখাব চেষ্টা কৰিছোঁ। এই আছা গড় তাৰপিছত মূৰ্তিৰ নিচিনা দেখা যায়, বহুত সময় পিছে পিছে লৰি থাকে। এই আছক আমি এতিয়া জীপ চাফাৰী কৰিব, ইয়াতে জীপ চাফাৰী কৰিম, ইয়াতে পাছ বনাব আহিছোঁ, পাছ বনাই লৈ গৈ আছোঁ ভিতৰত, আপোনালোকৰ ভিতৰৰ নজৰত অলপ দেখাব চেষ্টা কৰিম। ফাইনেলি আমি ভিতৰত সোমাই গৈ আছোঁ জীপ চাফাৰীত, চাব পাৰে, বহুত জেং জেং কৰি গৈ আছোঁ, ছয়জনৰ ওপৰত নলয়, সাতজন নলয়, আমি সাতজন আহিছিলোঁ, এতিয়া কিবাকৈ মিলাই লৈ ল'লোঁ। এয়া আছে ৰাবি গুপ্তা, ইয়াৰ কাৰণে যিমান যি জেং হৈ থাকে কিবা মিলিছে আৰু কিবাকে, মাছামাৰীৰ লাভ নাই, ইয়াতে এজন মিলিব। চ' আগত গৈ আপোনালোকক মই দেখাই আছোঁ, তাতে ন তো ৰখক, ইয়াতে চেকিং চলিব, অলপ পিছত গম পাই আছে। আগত আছে ফৰেনাৰ আছে, এয়া চাব পাৰে, এইটো গাড়ীত এয়া ফৰেনাৰ আছে, এয়া ফৰেনাৰ আছে ইয়াতে, এয়া চাওক কিমান বগা মানুহ, এয়া চাওক, হাই, ইহঁতে ইংলিছ বাদে একো বুজি নাপায়, হিন্দীও ক'ব নাজানে ইহঁতে, আৰু ইহঁতৰ ইংলিছটো ডেঞ্জাৰাছ ইংলিছ হয়, এয়া চাওক ফৰেনাৰ মানুহ। চাব পাৰে ইমান ধুনীয়া এটা নদী, এয়া হাতে গা ধুৱাই আছে ইয়াতে, এয়া মজাই লাগে, এনেকে ঘূৰিব জংলী কুকুৰা চাইছে নেকি কেতিয়াবা, মই আজিয়ে ফাৰ্ষ্ট চাইছো, চাই লওক কাজিৰঙা নেশ্যনেল পাৰ্ক আছে ভিতৰত সোমাই আহিছোঁ, চাব পাৰে ভিতৰত সোমাই আহিছোঁ, এয়া চাওক জংলী মহ, জংলী মহ আছে ইয়াতে, এয়া চাওক এখিনিয়ে ঘৰ, ইমানকেইটা 2, 4, 6, 7টা ঘৰ আছে ইয়াতে, প্ৰাকৃতিক সৌন্দৰ্য হয়নে, ইমান ধুনীয়া এটা পৰিৱেশ চাওকচোন, জংঘলে জংঘল চাৰিওফালে গ্ৰীনেৰী, এইটোকে কয় নেচাৰেল বিউটি অফ আসাম বুলি, আজিহে গম পাইছোঁ প্ৰাকৃতিক সৌন্দৰ্য কাক কয়, ইমান দিন শুনিহে আছিলোঁ, আজি একদম মানে লাইভ চাই আছোঁ, চাৰিওফালে সেউজীয়া, কিমান ধুনীয়া লাগিছে, বহুত সেউজীয়া চাই আছোঁ, চা ৰেড কালাৰো আছে, ৰেড কালাৰো আছে, এইটোতো সেউজীয়া গছতে ৰেড হৈ আছে না, এইটোকে তো কয় নেচাৰেল, কি কয় এইটো, এনেকে কৈ দি আছো, নাজানা নে কি ক'ব, ইয়াকে কয় নেচাৰেল বিউটি, ইমান ধুনীয়া পুখুৰী আছে, চাওক গাইজ গড়ে ৰোড ক্ৰছিং কৰি আছে, ৰাস্তাত পুৰা একদম থিয় হৈ আছে, ক্ৰছ কৰি আছে, নাই নাই এতিয়া আৰু দৰকাৰ নাই, গাড়ীৰ আগফালে দি ক্ৰছ কৰিছে, একো ক্ষতি কৰা নাই, দৌৰিও অহা নাই, এতিয়া দৌৰি আহিলে অৱস্থাটো কি হ'ব আমাৰ, এই মামা গুচি গ'ল এটা, মাজে মাজে একো দেখা পোৱা নাই, তো এনেকৈ গৈ আছোঁ, কি কৰিম, ভাগ্যৰ কথা, কাজিৰঙা বা এনেকুৱা ধৰণৰ পাৰ্কত ঘূৰিব আহিলে ভাগ্য লাগিব, কপাল লাগিব, কপালটো চাওক কিমান 3 আঙুলীয়া কপাল, কাম নহ'ব, একো দেখা পোৱা নাই সেইকাৰণে, কপালটো ডাঙৰ লাগিব, 2 আঙুলীয়া কপাল, এনেকুৱা কপালত কাম নহয়, ডাঙৰ কপাল লাগিব, এইবিলাক চাব আহিলে একো চোৱাই নাই, খালি ৰাস্তাৰে গৈ আছোঁ, জংঘল চাই আছোঁ, আৰু মুভি যে শ্বুট কৰে, আৰু বান্দৰটো ৰাস্তাতে চাই আহিছোঁ, আপোনালোকক দেখালোঁ, ইয়াতে আহি ভিতৰত, আৰু হৰিণা
কিমান ধুনীয়া নাজারা ভাল লাগে ন এনেকুৱা ঠাইত আহিলে চাওক ইমান ওপৰৰ পৰা পানী গ্ৰীনেৰী বেয়া মজা লাগে কিন্তু মজাটো লাগি আছে ৰাতি যাওঁতে আমাৰ ফাটিব চাৰিটামান বাজে দেখাই আছোঁ আপোনালোকক এয়া চাব পাৰে 3:24 হৈ আছে ঘৰত যাই পাওঁতে পাওঁতে 8 বজা নে 9 বজা গম নাপাওঁ মজাটো লৈ আছোঁ এতিয়া পিছত যাই কি হ'ব গম পাম ফাটিব পূৰা একোৱে নাই আপোনালোকে জানে কাজিৰঙা এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত এশিঙীয়া গঁড় চালেই দেখালোঁ আৰু একো চোৱা নাই আপোনালোককো দেখাব পৰা নাই সেইকাৰণে আৰু ইমান ভিডিঅ'টো দীঘল কৰা নাই চ' এইখিনি আছিল আজিৰ ভিডিঅ' চাওক আৰু কি থাকে যদি দেখাব পৰা যায় দেখাব চেষ্টা কৰিম তো ফুৰিলোঁ আপোনালোকক দেখাব চেষ্টা কৰিছিলোঁ কিন্তু নাপালোৱে খালি এশিঙীয়া গঁড় আৰু হৰিণাই দেখা পাওঁ খালি আৰু বেছি একো নাই তো এইখিনিয়ে আছিল আজিৰ ভিডিঅ' চাও কি হয় আগত আৰু পোৱা যায় নে নাই তো ভিডিঅ'টো ৰিচিভ নকৰি চাই থাকোঁ আজি কাজিৰঙা ঘূৰিলোঁ দেখালোঁ কি চালোঁ আপোনালোকক দেখালোঁ আপোনালোকক দেখাবৰ কাৰণে ভিতৰত সোমাইছিলোঁ সঁচা কথা যিটো নাপালোঁ একো দেখাবৰ কাৰণে যি আছে ৰাস্তাতে দেখাই আহিছিলোঁ এইবিলাক চ' এতিয়া গৈ আছোঁ ঘৰলৈ ঘৰলৈ ঘূৰি গৈ আছোঁ ঘৰলৈ আমাক সোমাই দিব তারপর বাইক লৈ ঘৰলৈ যাম তো আজি এইখিনি আছিলে আজি ভিডিও আপোনালোকৰ ভিডিওটো ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰিব এটা কমেন্ট কৰিব যিকোনো সম্পত্তি আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব আপোনালোক সকলোৱে ভালে কৰি থাকক তাৰ আখেৰে নতুন ভিডিও পাই আছে